সকলকে সুপ্রভাত জানাই স্টুডিওত মই কবরী আর দিব ওলাইছো আজির দিনটোর বাতৰি শিরোনাম আর আজি সেপ্টেম্বর 27 তারিখ আহিন মাহর 10 তারিখ আর দেওবার আর আজির বাতৰি কাকত সমূহত কি কি বাতৰি শিরোনাম দখল কৰিছে চাও হক প্রথমে হাত তুলি লৈছো অসমীয়া প্রতিদিন বাতৰি কাকতখন আর অসমীয়া প্রতিদিনত শিরোনাম দখল কৰিছে রাষ্ট্রসংঘত অনলাইন যোগে মোদীর উদাত্ত ভাষণ করোনা রোধত রাষ্ট্রসংঘর প্রভাবশালী নেতৃত্ব আজি কোট আর কিমান দিনলৈ রাষ্ট্রসংঘর সিদ্ধান্ত গ্রহণ প্রক্রিয়ার ভারতক নিলগাই রখা হব আন এখন আলোকচিত্র আছে আর ইয়াতে উল্লেখ করেছে বুড়া সত্রিয়া বশিষ্ঠ দেব শর্মাক শঙ্করদেব বঁটা প্রদানের মুহূর্তত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল আন এক বাতৰিয়ে শিরোনাম দখল কৰিছে ইয়াতে উল্লেখ কৰিছে সারা আলী খান শ্রদ্ধা কাপুরকো বিভিন্ন বিষয়ত সোধা পোছা আর দুদিনের জেরার পাছত করণ জোহরের ঘনিষ্ঠ ক্ষিতীশ রবি প্রসাদক গ্রেপ্তার আর করণকো তলবর সম্ভাবনা আর বলিউডত ড্রাগস গ্রুপ চাটিংয়ের তথ্য স্বীকার জনপ্রিয় অভিনেত্রী আর অভিনেত্রী দীপিকা পাডুকোনক ছঘণ্টা ধরে জেরা এনসিবি আর যেহেতু কালি এনসিবিয়ে অভিনেত্রী দীপিকা পাডুকোনক জেরা চলাইছিল আর প্রায় ছঘণ্টা ধরে জেরা চলাইছিল অভিনেত্রী দীপিকা পাডুকোনক আন এক বাতৰি আগবাঢ়িছো বিজেপির রাষ্ট্রীয় সমিতি আর রাম মাধবক অপহরণ দিলীপ শইকীয়াক সাধারণ সম্পাদকর দায়িত্ব আর অনিল বালুনি মুখ্য মুখপাত্র মিডিয়া তত্ত্বাবধায়ক যুব মৰ্চার নতুন সভাপতি হল তেজস্বী সূর্য আন এক বাতৰি আছে এপিএসসির পৰা জনসংযোগ কেলেঙ্কারিলৈ তদন্তৰ নামত ভেকু ভাওনা আর দুর্নীতি বিরোধী বচনতে সীমাবদ্ধ দায়িত্ব চারি বছরে সন্ধান ওলাল রাকেশ পালর ভাতৃর আর অন্যতম খলনায়ক ডাক্তর মৃগেন শইকীয়া দালাল সুদীপ দাসকো বিচারিয়ে নাপালে সোণোৱালৰ আরক্ষী আর জনসংযোগ কেলেঙ্কারি তদন্তৰ প্রতিবেদনত ক্ষমতাশালী আই এ এস বিষয়ার নাম অন্তর্ভুক্ত করার বাবে অসম এরিবলগিয়া হল আইপিএস জ্যোতির্ময় চক্রবর্তী আর ইয়াতে উল্লেখ করেছে এস আই নিযুক্তি কেলেঙ্কারিট পি কে দত্ততে শেষ হব নাকি অভিযান এটা সন্ধিয়ান রাইজ আর এস আই নিযুক্তি কেলেঙ্কারিট পি কে দত্ততে শেষ হব নাকি অভিযান বলে প্রকাশ পাইছে প্রতিদিন বাতৰি কাকতখনত আন এক বাতৰি আছে বিভ্রান্তিকর কথার দায় সরার চেষ্টা জি পি সিংর আর উপযুক্ত প্রমাণ নথকার বাবে হেনু গ্রেফতার করা নহল দীবন ডেকাক আর এটা আন এক বাতৰি ইয়াতে দীবন ডেকাক যেহেতু গ্রেফতার করবলে এটা সক্ষম হওয়া নাই আর তারপর একটা বাতৰি প্রকাশ পাইছে প্রতিদিন বাতৰি কাকতত আর ইয়াতে উল্লেখ করেছে যে উপযুক্ত প্রমাণ নথকার বাবে দীবন দত্তক গ্রেফতার করব নোৱাৰিলে বুলি উল্লেখ করেছে জি পি সিংয়ে আন এক বাতৰি আছে নলবাৰীত ধৃত কুলদীপৰ স্বীকারোক্তি প্রশ্নকাকত ফাদিলত জড়িত রাজনৈতিক নেতাও আর পলাতক কুমুদ গোস্বামীয়ে প্রার্থীর পৰা তুলিছিল ধন আন এক বাতৰি আছে মুখ্যমন্ত্রীর জনসংযোগতো পলাতক বিজেপি নেতার হাতুরা আর 5000 প্রার্থীর মাজত দীবন ডেকার পত্নীয়ে পাইছিল চাকরি আর অর্হতা নথকাকয়ে বিজ্ঞাপন প্রচলন প্রবন্ধকর একমাত্র পদত বিভারাণী কলিতাই কেনেক পাইছিল নিযুক্তি আর এটা মৌন সরকার আন এক বাতৰি আছে ভিজিলেন্সে তদন্ত করব পি কের সম্পত্তি আর তিনিচুকীয়াত পি কে দত্তর সহায়ক জয়দেব বড়ুয়াকো গ্রেপ্তার রূপম ডেকার ঋতুরাজ বরা নামৰ আন দুজনকো গ্রেপ্তার করেছে আরক্ষী আন এক বাতৰি আছে সন্দেহর আবর্তত মুখ্যমন্ত্রীর ঘনিষ্ঠ বিধায়ক আর টিংখাঙত এস আই পরীক্ষার প্রশিক্ষণ শিবির পাতিছিল বিধায়ক বিমলে আর শিবিরত বিতরণ করা প্রশ্ন কাকতে মূল পরীক্ষার প্রশ্ন কাকতর মিল থকার অভিযোগ আর বিমল বরার এটা প্রতিকৃতি দাহ করেছে আর এটা এস আই পরীক্ষার যে প্রশ্ন কাকত ফাদি লৈছিলে যে কেলেঙ্কারি হয়েছিলে আরক্ষীর উপ পরিদর্শকর পরীক্ষাত আর সেই বাতৰি আসলে শিরোনাম দখল করেছে প্রতিদিন বাতৰি কাকতখনত এবার মূর হাতত আছে আমার বাতৰি কাকতখন আর ইয়াতে উল্লেখ করেছে এশ গরু মারিলে বাঘরু মরণ আর সিবিআই তদন্তর দাবি জানাইছে অখিল গগৈয়ে পুলিশ পঞ্চায়েত সন্দেহর আবর্তন এটা একাধিক পরীক্ষা আর প্রাঞ্জল দীবন কোম্পানিয়ে দীর্ঘদিন ধরে চলাইছিল বৃহৎ পরীক্ষা কেলেঙ্কারি আন এক বাতৰি আছে আর ইয়াতে উল্লেখ করেছে সাংসদ দিলীপ শইকীয়া রাষ্ট্রীয় সাধারণ সম্পাদক নিযুক্তি আর রাম মাধব অপহৃত আর এটা যেহেতু মঙ্গলবার সাংসদ দিলীপ শইকীয়া রাষ্ট্রীয় সাধারণ সম্পাদক হিসাবে নিযুক্ত হয়েছে আর রাম মাধবক অপহৃত করা হয়েছে আর সেই বাতৰি শিরোনাম দখল করেছে আমার বাতৰি কাকতখনত আন এক বাতৰি আছে সংগৃহীত কোটি কোটি টাকা কোট আর পি কের নির্দেশত নথিপত্র জুই দিখহারা হয়ে হোটেল আশ্রমত সিআইডি ক্রাইম ব্রাঞ্চ আর
Dohnong Battalionor, Strong Roomot, CCTV, Asil Nebulu Etia Pokak Pese, Amarokom Battery Kagot Connot. Anek Battery Esse, Saubagisar Maliko Grasa Hajo, Tony Hobo, Bohu Montri, Aru Bidhayok. Anek battery at a stand by Samar Combatory Card Connot, or yet a liquor is a bipodot poribo or hot poric cartu. Toka diatu operat or a montebo mucomotri, Horbanondo Hunwalor. Our tinison of grafter, our ponsolison party Honda not a setia, our kiardiocol, poric cartiazolate, toka di sacorilobo besides le hey hocolate, bipodot probably ulek by Samar Combatory Card Connot, car toka diatu at a operat will montebo corse mucomotri, Horbanondo Hunwale, our tinison of Bortoman, Atoko, grafter gorilla hocomese, our ponsolison party Honda not a set Bortoman, our key. Anek battery ase Marks Nipindhu, a Razova Hobad Notun BJP Abdul Azizor Kukona. A battery Hunam the Holkor is a Markham, battery Kakot Connot. Anek battery log by Soriate Ulekor is a drug Luana. NCB Dirgho Jara Deepika Sarar Dabi aru jetu kalir din tu Deepika Padukone aru obhinetri Sara Ali Khan Sardha Kapoor ku jera solwa hoisile Deepika Padukonok pray 6 ghonta dhori jera solwa hoisile aru tar pisote asolte Deepika Padukone aru Sara Ali Khane prokash korise je drug lua nai buli montobyo korise Deepika Padukone aru obhinetri Sara Ali Khane Anek Batula Agbari Soriate Ulek Korise Nodir Parot Puti Thua AK-47 Magazine Uddhar Kora Hoise Aru BTD Onchol Etia Oboidho BTD Onchol Pra Uddhar Koribole Hokkom Hoise Baksar Brihot Poriman Oboidho Astro Astro Uddhar Lo Etia Jila Khonor Tibro Sanchalor Srishti Hoise Aru Tar Pisote Nodir Parot Puti Thua Obosthat Uddhar Hoise Eta AK-47 Magazine এবা মই তুলি লৈছো অসমীয়া খবৰ বাতৰি কাউটখন আৰু ইয়াতে উল্লেখ কৰিছে দেখৰ গেৰুৱা ৰাজনীতি ঠকতিহালি ৰূপত উত্থান মঙ্গলদৈৰ যুৱ হাংখত বিদায় ৰাম মাধৱ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক হাংখত দিলীপ হৈকিয়া আৰু ৰাজ্যিক বিজেপিৰ প্ৰভাৰী ৰাম মাধৱৰ পস্থানে অসমৰ গেৰুৱা ৰাজনীতিৰ সমীকৰণ হলনি কৰাৰ ইংগিত আৰু যেহেতু দিলীপ হৈকিয়া মঙ্গলদৈ হাংখত দিলীপ হৈকিয়া যেহেতু এতিয়া ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত হৈছে তেওঁ নিয়োগ কৰা হৈছে আৰু তাৰ পিছতে এতিয়া অসমীয়া খবৰ বাতৰি কাকতখনত হিৰ নাম দখল কৰিছে এই বাতৰিটোৱে আৰু ইয়াতে উল্লেখ কৰিছে যে ৰাজ্যিক বিজেপিৰ প্ৰভাৱী ৰাম মাধৱৰ পস্থানে অসমৰ গেৰুৱা ৰাজনীতিৰ সমীকৰণ হলনি কৰাৰ ইংগিত বুলি ইয়াতে প্ৰকাশ পাইছে অনেক বাতৰিলো আগবাইছে আৰু ইয়াতে উল্লেখ কৰিছে নিদিও আৰু নলও নীতিৰেহে দুৰ্নীতি নিৰ্মূল সম্ভৱ আৰু এই মন্তব্য মুখ্যমন্ত্ৰী হৰবানন্দ সোণোৱালৰ আৰু বন বিভাগৰ নৱনিৰ্বাচিত ৰেঞ্জাৰক নিযুক্তি পত্ৰ প্ৰদান মুখ্যমন্ত্ৰী হৰবানন্দ সোণোৱালৰ অনেক বাতৰি আছে বৰপেটা হত্ৰৰ বুঢ়া হত্ৰিয়া বখিষ্ট দেৱ শৰ্মা খংকৰদেৱ বটা প্ৰদান মুখ্যমন্ত্ৰী হৰবানন্দ সোণোৱালৰ আৰু হত্ৰ নামঘৰত উপযুক্ত সংৰক্ষণ সুৰক্ষাৰ জৰিয়তে বিশ্বৰ বুকুত শক্তিশালী ৰূপে জীয়াই থাকিব অসমীয়া জাতি আৰু এই মন্তব্য বখিষ্ট দেৱ শৰ্মা দেৱ অনেক বাতৰিলে আগবাঢ়িছো পিকে দত্তৰ বাতৰি এটা হিউ নাম দখল কৰিছে যেহেতু এতিয়া পিকে দত্ত আসলে সঞ্চলৰ সৃষ্টি কৰি আছে সকলো বাতৰি কাকততে হিউ নাম দখল কৰিবলৈ সক্ষম হৈছে পিকে দত্ত আৰু পিকে দত্তৰ এটা বাতৰি হিউ নাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে দেহাৰ বেহা চলিছিল পিকেৰ হোটেল ভাৰ্গৱত আৰু যেহেতু পিকে দত্তৰ এখন হোটেল আছিল আৰু এখন নহয় আসলে ভিন্ন ষ্টাইল হোটেল ভাৰ্গৱ বুলি এখন হোটেল আছিল পিকে দত্তৰ আৰু তাৰ পিছতে ইয়াতে উল্লেখ কৰিছে যে হোটেল ভাৰ্গৱত দেহাৰ বেপাৰ চলিছিল অনেক বাতৰি আছে হাংখত হৰণিয়াৰ বিৰুদ্ধে CBI NIR তদন্তৰ দাবী জনাইছে আৰু এই বাতৰি হিউ নাম দখল কৰিছে অসমীয়া খবৰ বাতৰি কাকতখনত অনেক বাতৰি স্থান পাইছে আৰু এই বাতৰিটো হল 4 বছৰ পাছত মেট্ৰিকত ষ্টেণ্ড ভাৰ্গৱ ৰাজবংশী আৰু আদালতৰ কঠোৰ নিৰ্দেশত ঘোষণা কৰিবলৈ বাধ্য হল সেবা 4 বছৰ পাছত আসলে মেট্ৰিকত এটা ষ্টেণ্ড লাভ কৰিছে ভাৰ্গৱ ৰাজবংশী নামৰ এগৰাকী ছাত্ৰয়ে আৰু আদালতৰ কঠোৰ নিৰ্দেশতে ঘোষণা কৰিবলৈ বাধ্য হল সেবা অনেক বাতৰি আগবাইছে আৰু ইয়াতে উল্লেখ কৰিছে পলাতক প্ৰাক্তন DIG দত্তৰ সম্পত্তিৰ তালিকা লিখি লিখি আঙুলি বিখাইছে অসম আৰক্ষী আৰু পিকেৰ সম্পত্তিৰ পৰ্বত খান্দিব ৰাজ সুৰাংসুৱা ED CM ভিজিলেন্স আই কৰে আৰু 24 ঘণ্টাত পুনৰ দুজনক গ্ৰেফতাৰ কৰিছে আৰক্ষী আৰু শিলচৰত কুইকখাত পিকেৰ সম্পত্তি বিচাৰি এটা সলাত আৰক্ষী অনেক বাতৰি আছে আসুয়া অকলে দল গঠন কৰি ঐতিহাসিক ভুল কৰিলে
আৰু এছআই পৰীক্ষা কেলেংকাৰী তদন্ত সিবিআইক দিবলৈ দাবী জনাইছে অখিল গগৈ আৰু আসুয়ে অকলে দল গঠন কৰি ঐতিহাসিক ভুল কৰিছে বুলি মন্তব্য কৰিছে কৃষক নেতা অখিল গগৈ আৰু তাৰ পিছতে আসলে মন্তব্য কৰিছে যে এছআই পৰীক্ষাৰ কেলেংকাৰী দায়িত্ব তদন্ত সিবিআইক দিবলৈ দাবী জনাইছে কৃষক নেতা অখিল গগৈ অনেক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে পাঁচ দিন বাহৰ পাতিছিল ডিব্ৰুগড়ত আৰু ৰাজ্যজুৰি পেলাইছিল নিযুক্তিৰ জাল আৰু লিখিত পৰীক্ষাৰ পূৰ্বে সমগ্ৰ ৰাজ্য ভ্ৰমণ কৰিছিল পি কে দত্তই আৰু তিনিচুকীয়াটো এতিয়া গ্ৰেপ্তাৰ পলাতক পি কে দত্তৰ হোটেলৰ মেনেজাৰ তিনিচুকীয়াত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে পলাতক পি কে দত্তৰ হোটেলৰ মেনেজাৰক আগবাঢ়িছোঁ আন এক বাতৰিলৈ ইয়াতে উল্লেখ কৰিছে মিত্ৰতাত বৃহৎ ফাট আৰু বিজেপিয়ে বি পি এফক মানসিক নিৰ্যাতন চলাইছে বুলি মন্তব্য প্ৰবীণ বড়োৰ আৰু নিৰ্বাচন পাতি বি টি চি দখল কৰিবলৈ বিজেপিক অপেন চেলেঞ্জ দিছে বি পি এফে আৰু বিধানসভাত মিত্ৰতাৰ ক্ষেত্ৰত বিজেপিৰ মানসিক নিৰ্যাতনৰ কথা মনত ৰাখি বি পি এফৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকে ল'ব সিদ্ধান্ত আগবাঢ়িছোঁ আন এক বাতৰিৰ মাজলৈ আৰু ইয়াতে উল্লেখ কৰিছে ডুব গ'ল ঘৰবাৰী ৰাষ্ট্ৰীয় ঘাইপথ আৰু মৃত্যু এগৰাকী লোকৰ আৰু আহিনৰ অকাল বাৰিষাত বুৰিল মধ্য নামনি অসমৰ বিস্তীৰ্ণ অঞ্চল আৰু যিহেতু এইকেইটা দিন নেৰানেপেৰা আচলতে বৰষুণ দি আছে আৰু তাৰ পিছতে ইয়াতে এটা বাতৰি শিৰ নাম দখল কৰিছে ডুব গ'ল ঘৰবাৰী ৰাষ্ট্ৰীয় ঘাইপথ আৰু বানৰ কাৰণে আচলতে মৃত্যু হ'ল এগৰাকী লোকৰ আৰু আহিনৰ অকাল বাৰিষাত বুৰিল মধ্য নামনি অসমৰ বিস্তীৰ্ণ অঞ্চল আৰু কচুৱাৰ বানে ভয়ানক ৰূপ ধাৰণ কৰিছে নেৰানেপেৰা বৰষুণ আৰু কাৰ্বি লাংকি জলবিদ্যুৎ প্ৰকল্পই ধাৰাবাহিকভাৱে এৰিয়া পানীয়ে আজি বৃহত্তৰ কচুৱাৰ জনজীৱন সম্পূৰ্ণৰূপে তছনছ কৰি পেলাইছে আগবাঢ়িছোঁ আন এক বাতৰিৰ মাজলৈকে আৰু ইয়াতে উল্লেখ কৰিছে কৰোণাৰ মৃত্যুযজ্ঞ অব্যাহত আৰু পুনৰ 13 জনৰ জীৱন কাঢ়িলে কভিড পজিটিভে আগবাঢ়িছোঁ আন এক বাতৰিৰ মাজলৈকে আৰু ইয়াতে উল্লেখ কৰিছে জয়গুৰু শংকৰ সৰ্বগুণাকৰ জাকেৰি নাহিকে উপাম আৰু সীমিত ভকত আই মাতৃৰ উপস্থিতিৰে উদযাপন জগতগুৰুৰ পুণ্য আৱিৰ্ভাৱ মহোৎসৱ আৰু যিহেতু কালিৰ দিনটো আচলতে শংকৰদেৱৰ 572 সংখ্যক জন্মোৎসৱ তিথি আছিলে আৰু তাৰ পিছতে আচলতে কৰোণা পৰিস্থিতিৰ বাবে সকলো ৰাইজৰ ভিন্ন প্ৰান্তত অনুষ্ঠুপীয়াকৈ আয়োজন কৰা হয় মহাপুৰুষজনৰ আৱিৰ্ভাৱ তিথি আৰু নৱেম্বৰ দল গঠন হ'লেহে কৃষক মুক্তিৰে মিত্ৰতাৰ প্ৰসংগ আহিব আৰু এই মন্তব্য জগদীশ ভূঞাৰ আৰু অসম সংগ্ৰামী মঞ্চ ত্যাগ কৰি অজাপত যোগ অজীৱ ফুকনৰ আৰু এইবাৰ মোৰ হাতত আছে দৈনিক অসম বাতৰি কাকতখন আৰু ইয়াতে উল্লেখ কৰিছে 80,000 কোটিৰ জোৰা মাৰিব পাৰিবনে চৰকাৰে কভিডৰ প্ৰতিষেধকক লৈ ছিৰাম ইনষ্টিটিউটৰ মুৰব্বীৰ প্ৰশ্ন আৰু ছিৰাম ইনষ্টিটিউটৰ মুৰব্বী আচলতে প্ৰশ্ন কৰিছে যে 80,000 কোটিৰ জোৰা মাৰিব পাৰিবনে চৰকাৰে আৰু এই বাতৰিৰ শিৰোনাম দখল কৰিছে দৈনিক অসম বাতৰি কাকতখনত আন এক বাতৰি আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে সত্ৰ থাকিলেহে জীয়াই থাকিব মাটি ভেটি জাতি আৰু সত্ৰাধিকাৰ বশিষ্ঠদেৱ শৰ্মাক শ্ৰীমন্ত শংকৰদেৱ বঁটা প্ৰদান আৰু যিহেতু সত্ৰাধিকাৰ বশিষ্ঠদেৱ শৰ্মাক শ্ৰীমন্ত শংকৰদেৱ বঁটা প্ৰদান কৰা হৈছে আৰু তাৰ পিছতে আচলতে সেই অনুষ্ঠানত বশিষ্ঠদেৱ শৰ্মাই মন্তব্য কৰে যে সত্ৰ থাকিলেহে জীয়াই থাকিব মাটি ভেটি আৰু জাতি আগবাঢ়িছোঁ আন এক বাতৰিৰ মাজলৈকে পি কে দত্ত দীবন ডেকাক বিচাৰি এতিয়া তদন্তকাৰী সংস্থাক অনুৰোধ দেশজুৰি অসম আৰক্ষীৰ জাল আৰু দেশজুৰি অসম আৰক্ষীৰ জাল আৰু পি কে দত্তৰ দীবন ডেকাক বিচাৰি তদন্তকাৰী সংস্থাক অনুৰোধ জনাইছে আৰু দৈনিক অসম বাতৰি কাকতখনত শিৰোনাম দখল কৰিছে এই বাতৰিয়ে আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে এ পি এছ চি ব্যাপমতকৈও ভয়াৱহ এছ আই বাছনি কেলেংকাৰী আৰু এই মন্তব্য কৰিছে কৃষক নেতা অখিল গগৈয়ে আৰু ব্যৰ্থ মুখ্যমন্ত্ৰী সোণোৱালৰ পদত্যাগ চি বি আই তদন্তৰ দাবী জনাইছে আৰু ব্যৰ্থ মুখ্যমন্ত্ৰী সোণোৱালৰ পদত্যাগৰ দাবী জনাইছে কৃষক নেতা অখিল গগৈয়ে আৰু যি এছ আই বাছনিৰ কেলেংকাৰী হৈছিলে সেই তাৰো চি বি আই তদন্তৰ দাবী জনাইছে কৃষক নেতাগৰাকীয়ে আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে অসম সংগ্ৰামী মঞ্চৰ একুৰি বিষয়ববীয়া অজাপলৈ আৰু আঞ্চলিক জাতীয়তাবাদী শক্তিক একত্ৰিত কৰাৰ প্ৰক্ৰিয়া হ'ব নৱেম্বৰত আন এক বাতৰিয়ে স্থান পাইছে আৰু ইয়াতে উল্লেখ কৰিছে নাড্ডাৰ নতুন টীম ঘোষণা আৰু যুৱ মৰ্চাৰ সভাপতি পদৰ এতিয়া তেজস্বী সূৰ্য আৰু ৰাম মাধৱসহ 4জন সাধাৰণ সম্পাদকক অব্যাহতি আৰু ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদকৰ দায়িত্ব এতিয়া মঙলদৈৰ সাংসদ দিলীপ শইকীয়ালৈ
আর এবার মোৰ হাতত আছে দৈনিক অগ্রদূত বাতৰি কাকতখন আৰু ইয়াতেও শিৰোনাম দখল কৰিছে পি কে ডটৰ বাতৰি আৰু ইয়াতে উল্লেখ কৰিছে দখম আৰক্ষী বেটেলিয়নৰ সোহদৰ পৰাই প্ৰশ্ন কাকত ফাদিলৰ সন্দেহ আৰু সন্দেহৰ উৰ্ধত নহয় নিযুক্তি বৰ্ডৰ অধ্যক্ষ প্ৰদীপ কুমাৰ আৰু নেপালত আত্মগোপন পি কে দত্ত দিবন ডেকাৰ বুলি প্ৰশ্ন কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে যে নেপালত আত্মগোপন কৰিছে নেকি পি কে দত্ত আৰু দিবন ডেকাই বুলি এটা প্ৰশ্ন উত্থাপন কৰিছে দৈনিক অগ্রদূতত আৰু প্ৰশ্ন কাকত ৰখা ষ্ট্ৰং ৰুমত নাই ক্যামেরা আর খুব চাঞ্চল্যর একটা বাতরি ইয়াতে প্রকাশ পাইছে কারণ প্রশ্ন কাকত রখা স্ট্রং রুমত নাছিল সিসি ক্যামেরা আগবাইছো আন এক বাতরির মাজলৈকে আর ইয়াতে উল্লেখ করেছে করোনার প্রতিষেধকর বাবে 80,000 কোটি টাকা আছেনে আর ভারত সরকারক প্রশ্ন করেছে সেরামর মুরব্বিয়ে আন এক বাতরি আগবাইছো আর ইয়াতে উল্লেখ করেছে বিনামূলীয় প্রশিক্ষণ শিবির পাতি তুলিছিল চাকরির টাকা আর কুলদীপর মুখত রাজনৈতিক নেতার নাম উলাইছে আন এক বাতৰিয়ে স্থান পাইছে আৰু পূৰ্বেও ন্যায়ালয়ৰ ভৎসনাৰ সন্মুখীন নিযুক্তি বৰ্ডৰ অধ্যক্ষ প্ৰশ্ন কাকত ফাদিল আৰু আৰক্ষীৰ মুখ্য কাৰ্যালয়তে এতিয়া কেৰুণ আনেক বাতৰিয়ে শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে শ্ৰীমন্ত শংকৰদেৱ বঁটা প্ৰদান আৰু সমাজৰ আদালত স্বৰূপ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য আৰু সত্ৰ নামঘৰ দুষ্কৃতিকাৰীৰ কবলত পৰাত উদ্বিগ্ন হৈ পৰিছে বৈষ্ণৱ পণ্ডিত বশিষ্ঠদেৱ শৰ্মা আৰু আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে চি আই ডিয়ে নোৱাৰে চি বি আই তদন্তৰ দাবীত এতিয়া সৰব হৈ পৰিছে কৃষক নেতা অখিল গগৈ আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে ড্ৰাগছ কাণ্ডক লৈ এতিয়া টুলপাৰ বলিউড আৰু শ্ৰদ্ধা কাপুৰ সাৰা আলী খানকো জেৰা আৰু সুদীৰ্ঘ ছঘণ্টাৰ জেৰাত দীপিকাই ক'লে কথাহে পাতিছিলোঁ নিচা কৰা নাই আৰু দীপিকা পাডুকনক যি ছঘণ্টা জেৰা কৰিছিলে আৰু ছঘণ্টা জেৰাৰ পিছত আচলতে দীপিকাই স্বীকাৰ কৰিছিলে যে কথাহে পাতিছিলোঁ কিন্তু নিচা কৰা নাই বুলি মন্তব্য কৰিছে বলিউডৰ জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে আন এক বাতৰি আছে কিশোৰ ছাত্ৰসহ শুৱালকুছিত দুজনক নৃশংস হত্যা আৰু এই ঘটনা সংঘটিত হৈছে শুৱালকুছিত কিশোৰ ছাত্ৰসহ শুৱালকুছিত দুজনক নৃশংসভাৱে হত্যা কৰা ঘটনা সংঘটিত হৈছে শুৱালকুছিত আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে ইউক্ৰেইনত বায়ুসেনাৰ বিমান দুৰ্ঘটনাত মৃত্যু হৈছে 25 জনৰ আৰু এই ঘটনা ইউক্ৰেইনত সংঘটিত হৈছে বায়ুসেনাৰ বিমান দুৰ্ঘটনাত মৃত্যু হৈছে 25 জন লোকৰ আন এক বাতৰিলৈ আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে নতুনকৈ ৰাজ্যত 1,736 জন সংক্ৰমিত আৰু কৰোনাত মৃত্যু 8 আৰু শিল্পী সাংবাদিকসহ পুনৰ 15 জনে প্ৰাণ হেৰুৱালে আৰু কৰোনাৰ ত্ৰাস এতিয়াও অব্যাহত আছে আৰু কৰোনাত মৃত্যু 8 আৰু শিল্পী সাংবাদিকসহ পুনৰ 15 জনে প্ৰাণ হেৰুৱালে কৰোনাত আন এক বাতৰিলৈ আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে এসময়ৰ বিশ্বৰ স্বস্থ ধনী ব্যক্তিৰ সম্পত্তি কপৰ্দক শূন্য অৱস্থা আৰু ইংলেণ্ডৰ আদালতত নিজেই শপতনামা দিলে আৰু দেউলীয়া অনিল আম্বানী আৰু বিক্ৰী কৰিলে গহনা মাত্ৰ এখন গাড়ী সাধাৰণ মানুহৰ দৰে এতিয়া জীৱন যাপন কৰিছে অনিল আম্বানীয়ে আৰু এবাৰ মোৰ হাতত আছে দৈনিক জনমভূমি বাতৰি কাকতখন আৰু ইয়াতে উল্লেখ কৰিছে গুৱাহাটীকে ধৰি ৰাইজৰ ভিন্ন স্থানত তালাচী আৰু এই পৰ্যন্ত 14 জনক গ্ৰেপ্তাৰ পি কে দত্ত নেপাললৈ পলাই যোৱাৰ তথ্য আৰু ধন দিয়া অৰ্ধশতাধিক প্ৰাৰ্থীৰ তালিকা ক্ৰাইম ব্ৰাঞ্চৰ হাতত আছে আৰু হোটেল ভাৰ্গৱত ধন দিয়া প্ৰাৰ্থীক বিলাইছিল প্ৰশ্ন কাকত আৰু মূল অভিযুক্ত এতিয়াও ধৰা পৰা নাই যিহেতু পি কে দত্তক আচলতে এতিয়াও আটক কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী আৰু আন এক বাতৰি আছে আৰু ভাৰত নিৰ্মাণৰ সভাপতি কুলদীপৰ চাঞ্চল্যকৰ স্বীকাৰোক্তি এছ আই চাকৰি কেলেংকাৰীত আছে ৰাজনৈতিক ব্যক্তিও আৰু 3 জন ব্যক্তিক সোধা পোছাৰ বাবে বৰ্তমান আৰক্ষীয়ে আটক কৰিছে সমান্তৰালকৈ আন এক বাতৰি আছে আৰু গুৱাহাটীৰ পৰাই পলাই আহি আশ্ৰয় লৈছিল সি তিনিচুকীয়াত আৰু পি কে দত্তৰ ভাৰ্গৱ হোটেলৰ মেনেজাৰ জয়দেৱ বৰুৱাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে বিশ্ব স্বাস্থ্য সংগঠনৰ সতৰ্কবাণী বিশ্বত ক্ষিপ্ৰ গতিত বৃদ্ধি পাইছে সংক্ৰমণ আৰু ভেকচিন নোলোৱালৈকে বৃদ্ধি পাই গৈ থাকিব মৃতকৰ সংখ্যা আৰু কৰোনাই 20 লাখ লোকৰ প্ৰাণ কাঢ়িব বুলি সতৰ্কবাণী বিশ্ব স্বাস্থ্য সংগঠনে আন এক বাতৰিলৈ আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে মুখ্যমন্ত্ৰী সোণোৱালৰ হুংকাৰ নিযুক্তি প্ৰক্ৰিয়াত হোৱা খেলি মেলিত জড়িত কোনো হাৰি নাযায় আৰু যিহেতু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আচলতে এই বিষয়টোৰ ঠিককৈ মানে ভালকৈ প্ৰক্ৰিয়া আৰু সোণোৱালে হুংকাৰ দিছে যে নিযুক্তি প্ৰক্ৰিয়াত হোৱা খেলি মেলিত জড়িত কোনো হাৰি নাযায় সেয়া হয়তো শিক্ষাৰ্থী হ'ব পাৰে আৰু যোন জড়িত আছে কোনো হাৰি নাযায় বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে
আনেক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে ড্ৰাগছ কেলেংকাৰী 5.5 ঘণ্টীয়া জেৰাত ভালেমান প্ৰশ্নৰ উত্তৰ নিদিলে দীপিকা পাডুকনে আৰু সুশান্তই ড্ৰাগছ খোৱা বুলি প্ৰকাশ শ্ৰদ্ধা কাপুৰ সারা আলী খানৰ আৰু বলিউডৰ তিনি গৰাকী তারকাক অভিনেত্ৰীক এনসিবিৰ জেৰা আৰু এনসিবিৰ জেৰাৰ পিছত অবহেকত আনেক বাতৰি ইয়াতে হিউনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে শ্ৰদ্ধা কাপুৰ আৰু সারা আলী খানে সুশান্তই ড্ৰাগছ খোৱা বুলি প্ৰকাশ কৰিছে শ্ৰদ্ধা কাপুৰ আৰু সারা আলী খানে আৰু কিন্তু 5.5 ঘণ্টীয়া জেৰাটো ভালেমান প্ৰশ্নৰ উত্তৰ নিদিলে দীপিকা পাডুকনে আনেক বাতৰি আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে ষষ্ঠ দফা উচ্চ পৰ্যায়ৰ সমিতিৰ প্ৰতিবেদন অসম সন্তানৰ দ্বাৰা পৰীক্ষা কৰাওক আৰু এই মন্তব্য অজিত ভূঞাৰ আৰু আছুৱা অকলে দল কৰি ঐতিহাসিক ফুল কৰিছে বুলি মন্তব্য কৰিছে অখিল গগৈয়ে আনেক বাতৰি আছে এজেপিত যোগদান সংগ্ৰামী মঞ্চৰ অদীপ কুমাৰ ফুকনৰ আৰু কৃষক মুক্তিৰ আহ্বানলৈ সঁহাৰি দিব নোৱাৰে আহ্বায়ক সমিতিয়ে আনেক বাতৰি আছে প্ৰদৰ্শন হ'ব অসমৰ নৈসৰ্গিক দৃশ্যাৱলী আৰু প্ৰিয়ংকা চোপ্ৰাক পুনৰ ব্ৰেণ্ড এম্বেচাডৰ নাপাতে অসম পৰ্যটনে এবাৰ মোৰ হাতত আছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখন আৰু ইয়াতে উল্লেখ কৰিছে বৈষ্ণৱ পণ্ডিত বশিষ্ঠদেৱ শৰ্মাক শংকৰদেৱ বঁটা প্ৰদান আৰু সত্ৰ নামঘৰ জীয়াই থাকিলেহে সংস্কৃতি ৰক্ষা পৰিব আৰু এই মন্তব্য কৰিছে বশিষ্ঠদেৱ শৰ্মাই আৰু গুৰুজনৰ সৃষ্টিৰাজিত ভক্তিৰ উমান পাওঁ বুলি মন্তব্য কৰিছে সৰ্বানন্দ সোণোৱালে আৰু অসমৰ জাতীয় জীৱনৰ মহানায়ক শংকৰদেৱ বুলি মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনেক বাতৰি আছে এছ আই নিযুক্তি কেলেংকাৰী অসম আৰক্ষীৰ বৰ ঘৰতে এতিয়া দুৰ্নীতিৰ শিপা ডাঙৰ মানুহৰ হেঁচাত থমকিছে তদন্ত বুলি প্ৰকাশ পাইছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত আৰু ইয়াতে উল্লেখ কৰিছে 2018 চনত এম এন টেকক ঠিকা আবণ্টন দি ন্যায়ালয়ৰ ৰোষত পৰিছিল প্ৰদীপ কুমাৰ আৰু এম এন টেকৰ বিৰুদ্ধে ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল অক্ষয় টেলিকমিউনিকেশ্যন আৰু এইবাৰ এম এন টেক অক্ষয়ক যৌথভাৱে নিযুক্তিৰ ঠিকা আবণ্টন আৰু গ্ৰামোন্নয়নৰ নিযুক্তি কেলেংকাৰীটো জেৰাৰ সন্মুখীন হৈছিল প্ৰাঞ্জল বৰুৱা আন এক বাতৰি আছে পি কে দত্তৰে আন এক বাতৰি শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে ৰহস্যৰ আৱৰ্তন নিযুক্তি কেলেংকাৰী দুই মাষ্টাৰ মাইণ্ডৰ অৱস্থান আৰু প্ৰতীক্ষা হাস্পতালৰ সমীপত এদিন কটাই কাৰ সহযোগত পলাল কুখ্যাত আৰক্ষী বিষয়া আৰু ইয়াতে উল্লেখ কৰিছে পি কে কোট আৰু কাৰ ফোন কলত দীবন ডেকাক এৰি দিছিল চি আই ডিয়ে আৰু কুলদীপৰ বিস্ফোৰণ বহুত ৰাজনৈতিক নেতাও জড়িত আছে বুলি বিস্ফোৰণ কৰিছে মন্তব্য কৰিছে কুলদীপে আৰু তিনিচুকীয়াত আটক দত্তৰ সহযোগী জয়দেৱ বৰুৱাক বেলচৰত জালত পৰিল তিনি যুৱক আনেক বাতৰি আছে আৰু প্ৰশ্নকাকত ফাদিল গোচৰৰ চাঞ্চল্যকৰ তথ্য ক্ৰাইম ব্ৰাঞ্চৰ হাতত 48 জনীয়া প্ৰাৰ্থীৰ তালিকা আৰু দীবন ডেকাৰ নিৰ্দেশত 50% আগধন লৈছিল দালাল চক্ৰই আৰু চানমাৰীত ধন সংগ্ৰহ কৰিছিল কুমুদ গোস্বামী আৰু কুমুদ কলিতাই আৰু 18 ছেপ্টেম্বৰত দীবনে প্ৰশ্নকাকত জমা দিছিল ভাৰ্গৱ হোটেলত আন এক বাতৰি আছে আৰু সভাপতি জে পি নাড্ডাৰ নেতৃত্বত নতুন ৰূপত বিজেপি আৰু ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদকৰ দায়িত্বত অসমৰ সাংসদ দিলীপ শইকীয়া উপ সভাপতি নিযুক্ত নাগালেণ্ডৰ এম চৌবা আও আৰু তালিকাত নাই ৰাম মাধৱ পি মুৰলীধৰ ৰাও আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে শিলচৰ মেডিকেলৰ আন্তঃগাঁথনিত ব্যয় কৰা হ'ব 140 কোটি টকা আৰু 40 বিচনাযুক্ত আই চি ইউ ৱাৰ্ড কোভিড ৱাৰ্ড উন্মোচন ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু 133 কোটি ব্যয়েৰে যুক্ত কৰা হ'ব কেঞ্চাৰ হাস্পতাল আৰু 300 বিচনাযুক্ত হাস্পতাললৈ উন্নীত কৰা হ'ব চিভিল হাস্পতাল আৰু 1737 গৰাকী পজিটিভ কালিৰ দিনটোত ওলাইছিলে আৰু কৰোণাত ৰাজ্যত পুনৰ প্ৰাণ গৈছে 13 গৰাকী লোকৰ আন এক বাতৰি আছে শুৱালকুছিৰ এটা ঘটনাই স্থান পাইছে আৰু ইয়াতে উল্লেখ কৰিছে শুৱালকুছিত দুটাকৈ নৃশংস হত্যাকাণ্ড প্ৰেমিকাৰ ভতিজাসহ যুৱকক হত্যা আৰু নিখোজ সংগী হাত ভৰি বন্ধা অৱস্থাত নাবালকৰ মৃতদেহ উদ্ধাৰ হৈছে শুৱালকুছিত আৰু দীপিকা পাডুকনৰ বাতৰিটো শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে সুশান্ত সিং হত্যা আৰু ড্ৰাগছ কোচৰ 5 ঘণ্টা ধৰি দীপিকাক জেৰা এন চি বিৰ আৰু সাৰা শ্ৰদ্ধাকো সোধা পোছা আৰু ধৰ্মা প্ৰডাকশ্যনৰ কাৰ্যবাহী সঞ্চালকক গ্ৰেপ্তাৰ কৰিছে এন চি বিয়ে আৰু এইবাৰ মোৰ হাতত আছে দ্য আছাম ট্ৰিবিউন আৰু ইয়াতে উল্লেখ কৰিছে পি এম পিটছেছ ফৰ ৰিফৰ্মছ ইন ইউ এন আৰু উল্লেখ কৰিছে ফৰ হাউ লং উইল ইণ্ডিয়া বি কেপ্ট আউট ডিচিশ্যন মেকিং ষ্ট্ৰাকচাৰ্ছ মোডী আক্স এট ইউ এন জি এ ছেচন লগতে ই ডি মে ৰেজিষ্টাৰ কেছ এগেইনষ্ট এক্স ডি আই জি দত্ত এছ আই ৰিক্ৰুটমেণ্ট এক্সাম স্কেম আৰু বশিষ্ঠ দেৱ শৰ্মা কনফেৰ্ট শংকৰদেৱ এৱাৰ্ড
আৰু এয়া আছিল ৰাজ্যকেইখনৰ আগশাৰী বাতৰি কাকত কি বাতৰি কাকতত কি বাতৰি কাকতে শিৰোনাম দখল কৰিলে আমি আপোনালোকক জনালোঁ কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই কবুৰে বিদায় লৈছোঁ ধন্যবাদ।